আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে জনাব গৈছে যে যিসকল গোটৰ মহিলাই দহ হাজাৰ টকাটো পাম বুলি আশা কৰি আছে কোনটো তাৰিখে দিব নেজানে তেন্তে আমাৰ মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াই ইতিমধ্যে জনাই দিলে কোন তাৰিখে দিয়া হ'ব আপোনালোকে মুখ্যমন্ত্ৰী হেমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়াৰ মুখেৰে এয়া নিজে শুনিছা কি বুলি ক'লে এই দহ হাজাৰ টকা লৈ অসম চৰকাৰে মহিলা আত্মসহায়ক গোটৰ সদস্যসকললৈকে দহ হাজাৰকৈ টকা আমি অনুদান হিচাপে আগবঢ়া ইয়াৰ ইতিমধ্যে ইলেকশ্যনৰ আগত চবেই প্ৰপত্ৰ পূৰণ কৰিছিলে আৰু ইয়াৰ এতিয়া অনুসন্ধান চলি আছে আৰু মই যিমান দূৰ জানো প্ৰায় পঁয়ত্ৰিশ লাখ মহিলাই দহ হাজাৰকৈ টকা পাব তাৰমানে তিনি হাজাৰ পাঁচশ কোটি টকা আৰু এই দহ হাজাৰ টকা ঘূৰাই দিব নালাগে এতিয়া নেটফিয়ে যদি ইয়াৰ ভিতৰত যিসকল বিচাৰে তেওঁলোকক যদি পোন্ধৰ হাজাৰ টকাৰ এটা লোন দিব পাৰে তেতিয়াহ'লে মহিলাসকলে পঁচিছ হাজাৰ লগ লাগি কিবা এটা ভাল কাম কৰিব পাৰিব বা এই বছৰ যদিও নিদিয়ে আমি অহা দহ হাজাৰ টকা যিসকলে ভাল কাম কৰিব তেওঁলোকক আমি পিছত আৰু পোন্ধৰ হাজাৰ দিম তেতিয়া যদি নেটফিয়ে লগত দহ হাজাৰ টকা এটা লোন দিব পাৰে তেতিয়া মহিলাখিনি উপকৃত হ'ব কিন্তু নেটফি ইমান ডাঙৰ অনুষ্ঠানো নহয় যে সকলোকে দিব পাৰিব গতিকে আমি গোটেইকেইটা নেট ফি আৰু বেলেগ বেংকসমূহৰ লগতো কথা পাতি আছো যে চৰকাৰৰ টকাখিনিতো সুধো দিব নালাগে ঘূৰাই দিব নালাগে অনুদান হ'ব কিন্তু তাৰ লগত আপোনালোকেও যদি লোন এটা দিব পাৰে তেতিয়াহ'লে মহিলাখিনিয়ে নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব পাৰিব এইটো এটা আমাৰ ডাঙৰ প্ৰগ্ৰেম এটা আমি চিন্তা চৰ্চা কৰি আগবাঢ়ি গৈ আছো প্ৰথমতে মোক দহ হাজাৰ টকাটো দি ল'ব দিয়ক তাৰ পিছত আমি বাকীখিনি পৰ্যায়ত আমি আগবাঢ়ি